नमस्कार स्वागतम शीर्षक द्वश मानर मिलन नलिनी बालादेवीर कविता लोचनारे तुम लोग सम्मुख उपस्थित प्रथम कविता आम पाठ कर तार पद कवित विषय बस्तु प्रश्नोत्तर ले जा भाई कवित मैं एबार पढ़ी दीस तुम लोग शुना सदा एक कथे कह शुनी शुनी आमनी लगे पे तथा तो कौ जो कविता कंटर दी पढ़ा दरद दी कवित हृदय सती कवित अनुभव चेस्ा कर खूब भलको मन दी पढ़ लगे मैं क्या ना तुम लोग मैं खूब भलको पढ़ पारि मैं चेस्ा करम लोग चेस्ा करा जैसे कवित अंतर का बहुख भाव आम बुझी पाँ गए कवित पाठ कर कने कय नेदेखी तुमक मरतर मानव कोलात कने कय नेदेखी तुमक मरतर मानव लोक तुम चिर गोपन देशर हासामुर निजान कोलत सपन पारर तुम प्रभु मोर आराध्य परम मानसर तीरे तीरे दिया ही नीते दर्शन निशा हे जाली लई जोनाकीर उज्जल दीपाली आकाशर तरार खारिये गात दिए गात नीते मंगल उरुली गधूलिर म्लान एंधारत ध्यानर सपन पारत तुमार लगत मोर नीते देखा आकुल सुरत जेतिया दुभाग निशा सारहीन निशुति जगत टोपनीत लाल काल अचेतन सपन मोह निरल पाटीत देह भागरवा तंदार कोलत नितौ तुमारे देखा मानसर कल कानन उषा हे सोनाली सजेरे गाँथिल नियर माला प्रकृतिओ नीरव तेतिया प्रकृतिओ तेने निरला पुवतीर शुभ लगनत अरुणर रंगा पोहरत तुमार लगत मोर अनंत मिलन नीते देखा शेवाली बन गति के कवित मैं मोर सामर्थ्यर भर जिमानी पार मैं पाठ कर दीसू तुम लोग पाठ करा इतना कवि नलिनी बाला देवी कवि परिचिति तुम लोग किताब दिया आसे अतीन्द्रियवादी कवि कय नलिनी बाला देवी इंद्रियातीत इंद्रिय पार हुई अतीन्द्रिय इंद्रियर भोग लालसा बासनार मजत थका साधारण मानुर दरे अतीन्द्रियवादी सकल नहय तेओलोके इंद्रियातीत जीवन जापन करिब पारे आध्यात्मिकतार स्तरलै निजके उत्तरित करिब पारे इने व्यक्तिगत जीवन कवि बड़ दुखेरे भरा जीवन इतना तुम लोग पबा उन्नीस बस बयसते स्वामीहारा हुआ एगी विधवा कवि नलिनी बाला देवी तार पिछतो दूटिक सतान आको नियतिया लई गुसि गल दुख तो मन करा यह कम जंत्रणा नहय सन्तानक बुकुत लई स्वामी नायकिया हर पिछतो भविष्य जीवन तो क्या आश्रय थके कार कारण जी थकिम सन्तानर कारण लई दुखेरे भरा दुर्भाग्य कविये भागी नपरी जीवनटक विध्वस्त हबलै निदि डाल पात धुमुहाई ठानबान करि गुसि गल घाई शिपाडाल किन्तु लरचर करिब पारा नाय गभीरर बा गभीरलै गई आछे जिमाने धुमुहा आहिछे विपर्जय आहिछे आहक एई दुर्भाग्यक सौभाग्यलै परिवर्तन करि दिछि समस्त दुख जंत्रणाक कलमरे सति साहित्य लई कविता लई जीवनर सन्ध्यार सुरलै आपुन सुरलै
অলকানন্দা হয়ে বইছে কবি নলিনী বালা দেবী। সাধারণ জীবনের দুঃখ সুখের মাজত কবি ভাগি পড়া নাই, সমস্ত বিপদক সহ্য করেছে, সাহিত্যর সমল করে লৈছে, হাতত কাপ তুলি লৈছে আর সাহিত্য রচনা করে গৈ আছে, যার কারণে আজি আমি ইয়াতেই মিলন নামের কবিতাটি পড়িলে পাইছো। গতিকে অতীন্দ্রিয়বাদী কবি নলিনী বালা দেবী, ইন্দ্রিয়র ভিতরের সমস্ত যন্ত্রণাক জয় করে ইন্দ্রিয়াতীত পর্যায়ে গেছে, নিজের দুঃখ দুর্দশা গ্রহণ করে লৈছে, পরমজনক মনত পেলাইছে, তেওঁই দিছে সহ্য করে লৈছে, নিয়তির বিধান মানি লৈছে, প্রতিবাদ নাই, তুমি ইমানখিনি দুঃখ দিছা মানি লৈছো, কিন্তু মোর এই দুঃখত মানে ভাগি নপরো, হে বিধাতা নিয়তি তুমি যিমানেই মোক দুঃখ নিদিয়া মই ভাগি নপরো, এই সমস্ত দুঃখ মই মথি অমৃত তারপর সৃষ্টি করে আকো রাইজর মাজলে আমার মাজলে বিলাই দিছি কবি। তোমালে মন করলে পাবা 1898 আর 1977 তেখেতর জীবনের পরিক্রমাত, লাইফর স্পেন, ভারতবর্ষের কারণে বিশেষ 1947 কি গুরুত্বপূর্ণ তোমালে জানা, স্বাধীনতার করুণ কারাংবিল মোটামুটি 1900 চলি আছে, গান্ধীজির সহযোগিতা অসহযোগ আন্দোলনের গান্ধীজির আর তুঙ্গত উঠিল 42 আন্দোলন হল, 47 ভারতবর্ষ স্বাধীন হল, এই গোটেই কথাখিনি নলিনী বালা দেবীয় লক্ষ্য করেছে। পিতৃ কর্মবীর নবীনচন্দ্র বরদলৈ ঘরখন স্বাভাবিকতেই স্বাধীনতা আন্দোলনের নেতৃস্থানীয় মানুষের সমাগমের সত্যি গম গম হয়ে থাকে, সেই স্বাধীনতার স্পৃহা ইচ্ছা তাত সৈনিক হওয়ার ইচ্ছা কবি নলিনী বালা দেবীর হয়েছে। নিজের ব্যক্তিগত জীবনের দুঃখ আছে, সেই দুঃখক সমস্ত রাইজর মাজর কাম করার প্রেরণালে সলনি করে দিছে, জাগৃতি জাগরণ আনিছে, স্বাধীনতা আন্দোলনের জাগৃতি পাইছা কিতাপর নাম যুগবাণী, ইয়াত আছে যে যুগ দেবতা আর জাগৃতি কাব্য গ্রন্থের ভালেমান কবিতা স্বদেশ প্রেমর সুর প্রবাহিত হয়েছে, দেশক স্বাধীন করব লাগে, দেশক ভাল পায়, জন্মভূমি কবিতা এটা আছে তোমালকে কেজনী জানা, কবি যে কামনা করেছে দুখিয়ার ভকা পূজা একখনি তীর্থ তাত একখনি পুণ্যরাশ্রম, মরিলে পুনরাহি এই দুখিয়া দেশতে মই ল যেন পুনর জনম, জন্মভূমি কিমান ভাল পায়, ইয়ার স্বাধীনতার বাবে, দেশের স্বাধীনতার বাবে, অসমের স্বাধীনতার বাবে, রাইজক প্রেরণা দিবর বাবে জাগৃতি জাগরণ আনিছে সেই নলিনী বালা দেবী। গতি দুঃখত ভাগি নপরি, দুঃখ সহ্য করে তাকে সমল করে লই সাহিত্য রচনা করা মানুষ বিশ্বত আছে, অসমত নলিনী বালা দেবী তার অন্যতম, আরও আছে তোমালে পাবা। গতি নলিনী বালা দেবীর বিষয়ে সেইখিনিয়ে কৈছো, আর পাঠটা তোমালোক কিয় দিয়া হয়েছে, পাঠটা নির্বাচন করার উদ্দেশ্যটা কৈছে কি চা, যে নলিনী বালা দেবীর কাব্য ভাবনাত আধ্যাত্মিক চেতনা কেনেদরে প্রকাশিত হয়েছে সেই সম্পর্কে আভাস দিয়ার উদ্দেশ্যে কবিতাটি নির্বাচন করা হয়েছে। অতীন্দ্রিয়বাদী কবি নলিনী বালা দেবী গম পালা, অতীন্দ্রিয়বাদটো আধ্যাত্মিকতাবাদ, কোনোবা এক পরম শক্তিধরের প্রতি ভক্তি, তেওঁতো বিশ্বাস, আধ্যাত্মিকতাবাদ, এই আধ্যাত্মিক ভাবনাটো কবিতাটোত কেনেকৈ প্রকাশ হয়েছে সেই কথাটো জানিবৰ কাৰণে কবিতাটো দিয়া হয়েছে বুলি কৈছে। চোৱাচোন, বহুতে কয় তেওঁৰ লগত পৰমজনৰ লগত মিলন নহয়, কিন্তু কবিয়ে প্রথমতে প্রশ্ন কৰিছে সেইটোতো মোৰ, মই দেখোন নিতৌ তোমাৰ লগত এই পরম পুরুষ পূর্ণ ব্রহ্ম ভগবন্তর লগত কবিয়ে কৈছে, তেওঁ নিতৌ দেখা হয়ে থাকে,
এই বিশাল বিশ্ব প্রকৃতিখন তেওঁৰেই সৃষ্টি। এই প্রকৃতিখন যদি চাব জানো, পুৱাৰ উষাৰে ডাঙলি ৰহন লৈ বেলি ওলাই আহিব, নিয়ৰৰ মালা বেলিৰ পোহৰ পৰি টুপ টুপকে নিয়ৰবিলাকত মুকুতাৰ দৰে যে জিলিকি থাকে, কবি এটা কাধাৰী মালাৰ বুলি কল্পনা কৰিছিল, তাৰ মাজতে আছে তেওঁ। সূৰ্যৰ আভাত আছে, নিয়ৰৰ টোপালবিলাকৰ মাজত আছে, গছ বিৰিখত আছে, পুৱাৰ সূৰ্যত যেনেকা আছে, সন্ধ্যাৰ অষ্টগামী সূৰ্যৰ হেঙুলি ৰহণতো তেওঁই আছে, দুপৰৰ নিদাগ তাপ দিয়া সূৰ্যতো তেওঁই আছে, জানজুৰিবিলাকতো কবিয়ে তেওঁকেই দেখা পায়। সকলোতে সমগ্ৰ বিশ্ব ব্ৰহ্মাণ্ড যেতিয়া ৰাতি গভীৰ নিদ্ৰাত একেবাৰে নিশ্চুপ হৈ শুই থাকিব, কবিয়ে কৈছে মইতো তেতিয়াও তেওঁক লগ পাওঁ। জীৱনৰ প্ৰতিটো মুহূৰ্তত কবিয়ে পৰমজনৰ লগত মিলন হওঁ এই কল্পনা কৰিছে, আৰু এই মিলন অনন্ত, যাৰ আদিও নাই অনন্ত মিলন কবিৰ, এই কথাটো কৈছে। গতিকে এই গোটেই কথাখিনিৰ মাজত কবিয়ে কেৱল আধ্যাত্মিক ভাৱনাটোকেই প্ৰকাশ কৰিছে। বতাহত বৈ আহে তেওঁৰ সুগন্ধ, নদীৰ কলকলনিত তেওঁৰ এই শব্দ, পুৱাৰ সূৰ্যত, সন্ধ্যাৰ সূৰ্যত, নিয়ৰৰ মুকুতাৰ মাজত, শেৱালি বনত একেবাৰে শেষত কৈছে নিতে দেখো শেৱালি বনত, মানে বিশ্ব প্ৰকৃতিৰ বুকুত কেৱল ভগৱানৰ অস্তিত্বকে কবিয়ে বিচাৰি পাইছে। সকলো শুই নিহিপালি দিয়ে কবিৰ নিৰল নিজান মনৰ ভিতৰত প্ৰতিভাত হৈ উঠে পৰমজন। এই মিলন, এইটো অনন্ত, এক আধ্যাত্মিক মিলন, এক পৰমাৰ্থিক মিলন। এই মিলনটো আমি সাধাৰণতে লগ পোৱা মিলনৰ কথা কোৱা নাই, তোমালোকে মোক লগ পালা, মই তোমালোকক লগ পালোঁ, এই যিটো মিলন, এইটো মিলনৰ কথা কোৱা নাই, ই এটা বেলেগ মিলন, আধ্যাত্মিক মিলন। ইয়াত চকুৰে নেদেখো, কৈছো নহয় ইন্দ্ৰিয়াতীত, চকুৰে দেখা নাযায়, হাতেৰে চোৱা নাযায়, নাকেৰে গন্ধ লোৱা নাযায়, উপলব্ধিৰ ভিতৰত গোটেই হৃদয়খন ভৰি থাকে। এই আধ্যাত্মিক যিটো ভাৱ, সেইটোৱে কবিতাটোৰ মাজত প্ৰকাশ পাইছে, আৰু সেইটো বুজিবৰ কাৰণেই এই পাঠটো নিৰ্বাচন কৰিছে বুলি আমাৰ যিসকলে পাঠটো দ্বাদশ মানত দিছে তেওঁলোকে কৈছে। গতিকে আধ্যাত্মিক ভাৱনাটো আমি বুজিব লাগিব। কবিৰ দুখে ভৰা জীৱন কেনেকে এই দুখটোকে পৰমজনৰ কাষলৈ লৈ গ'ল, কি আধ্যাত্মিক চেতনাৰে উত্তৰিত কৰিলে নিজৰ দুখবিলাকক, এই কথাটো বুজিব লাগিব। গতিকে এইটোৱে হ'ল মিলন। ইয়াৰ প্ৰশ্নোত্তৰ শিতানলৈ আমি ইয়াৰ পিছত যাওঁ, আজি আৰু নাযাওঁ, ইমানকে কৈ তোমালোকৰ পৰা আজি বিদায় লৈছোঁ। নমস্কাৰ।